জুবিনৰ মই একচুৱেলি কোনো ৰিলেটিভ নহয়, যোনে তোমাৰ মূল্য বুজি নাপায় তাক তুমি গুৰুত্ব দি লাভ আছে জানো কিবা। একচুৱেলি মোৰ ইউটিউবতো গমেই পাইছে মৃদুবন ভ্লগছ বুলি আছে, অৰিজিনেল নামটো হৈছে। তো হেই গাইছ, আগৰ নামটো মৃদুবন ভ্লগছ। পোনপ্ৰথমে আপোনালোকক বহুত বেছি ধন্যবাদ। মোৰ এই যিটো জাৰ্ণি আছে, আমাৰ যিটো মৃদুবন ফেমিলি আছে, এই ফেমিলিটো 30,000 ছাবস্ক্ৰাইবাৰ হ'বলৈ গৈ আছে। তো সঁচাই অন্তৰৰ পৰা আপোনালোকক বহুত বেছি ধন্যবাদ জনাইছোঁ। আৰু আজি প্ৰায় 3 সপ্তাহমানেই হ'ব মই দীঘল ভিডিঅ' দিব পৰা নাই। সঁচা কথা যদি ক'ব যাওঁ, দোকানখনত মই একদম বহুতেই বেছি ব্যস্ত হৈ গৈছোঁ। এতিয়া মই এনেকুৱা এটা পৰ্যায়ত আহি পাইছোঁ, না মই ইফালে এৰিব পাৰোঁ, না মই সিফালে এৰিব পাৰোঁ। আপোনালোকৰ মৰমখিনিও এৰিব নোৱাৰোঁ, সিফালে দোকানৰ দেখি নাচালেও নহয়। চ' সেইকাৰণে ৰেগুলাৰিটিটো মেইনটেইন কৰি ৰাখিব কাৰণে মই মিনি ব্লগছ দি আছোঁ, শ্বৰ্ট দি আছোঁ। যদি আপোনালোকে চোৱা নাই তেতিয়াহ'লে চাব আৰু কমেণ্ট কৰিবচোন মোৰ শ্বৰ্টবিলাক কেনেকুৱা লাগে। আৰু এতিয়া মেইন কথাটোলৈ আহিছোঁ। যোৱা 4 দিনমান আগত মই এটা কমিউনিটি পোষ্ট মাৰিছিলোঁ, আপোনালোকৰ মনত যিবিলাক প্ৰশ্ন আছে সেইবিলাক মোক কৰিব পাৰে। তো তাতে আপোনালোকৰ বহুতৰে প্ৰশ্ন আহিছে, মোটামুটি 150টামানৰ কাষা কাষিয়ে প্ৰশ্ন আহিছে। মানে যিমান পাৰোঁ মই দিবলৈ চেষ্টা কৰি যাম। আৰু একে একে প্ৰশ্ন আহিছে, তো সেইবিলাক মই এটা উত্তৰতে দিবলৈ চেষ্টা কৰিম। তো আজিৰ কুৱেশ্যন এনচাৰৰ প্ৰথম প্ৰশ্নটো মই হাতত তুলি লৈছোঁ, নয়নজিতৰ পৰা আহিছে। তোমাৰ জীৱনত ডাঙৰ দুখ এটাৰ বিষয়ে জনাবা, ফ্ৰম বঙাইগাঁও। একচুৱেলি নয়নজিত, দুখ সুখ মানুহৰ জীৱনৰ এটা অংগ। তো দুখো থাকিব, সুখো থাকিব। তো ডাঙৰ দুখ বুলি ক'বলৈ গ'লে, কেইদিনমান আগতে এটা ডাঙৰ এক্সিডেণ্ট হৈছিলে, ইউটিউবৰ ভিডিঅ' বনাব গৈ কিনে। তো চাব পৰা পুৰণা ভিডিঅ'ত যাই কিনে তুমি চাবা মোৰ এক্সিডেণ্টৰ ভিডিঅ'বিলাক, তো তাতে গম পাই যাবা। সেইটোৱে মোৰ জীৱনত বহুত ডাঙৰ দুখ, চাবা যদি চোৱা নাই ভিডিঅ'বিলাক। আৰু নেক্সট প্ৰশ্নটো আহিছে ইমৰাণ ভ্লগছৰ পৰা। দাদা, আপুনি ইউটিউবত ভিডিঅ' বনাই থাকিলে গাঁৱৰ মানুহবিলাকে কিবা বেয়া কথা কয় নেকি? অফক'ৰ্ছ, নিশ্চয় এইটো ক'বই, বহুতেই বহুত ধৰণৰ কথা ক'ব আৰু বহুতেই ভাল উপদেশো দিব। তো সেইবিলাকক গুৰুত্ব নিদি কিনে নিজৰ কামত আগবাঢ়ি গৈ থাকিলে হৈ গ'ল। কাৰণ হাতৰ আঙুলি কাৰো সমান নহয়, এটা দীঘল এটা খাটা এনেকুৱা থাকে। তো ভাল কোৱা মানুহ থাকিব, বেয়া কোৱা মানুহ থাকিব, এইবিলাক গুৰুত্ব নিদিলেই হৈ গ'ল। নেক্সট প্ৰশ্নটো আহিছে কিশোৰ চৌধুৰীৰ পৰা। দাদা, আপোনাৰ মতে সুখৰ সংজ্ঞাটো দিয়ক। চাওক কিশোৰ চৌধুৰী, সুখৰ সংজ্ঞাটো এনেকুৱাকৈ দুই এটা লাইনতে কোৱা কথা নহয়। এইটো একচুৱেলি সুখৰ যিটো মানে সুখ, সেইটো ভাষাৰে প্ৰকাশ কৰিব নোৱাৰি। এইটো এটা মানে স্বৰ্গীয় এটা অনুভূতি। পৃথিৱীত হয়তো এনেকুৱা এজন মানুহ নাই যি নেকি অকল সুখ লৈয়ে জীৱিত হৈ আছে, আৰু এনেকুৱা মানুহ নাই যি নেকি অকল দুখ লৈ কিনে জীৱিত হৈ আছে। সুখ দুখ এইটো হৈছে জীৱনৰ এটা অংগ। এই দুটা বস্তু থাকিলে মানুহৰ মানে যিটো নেকি জীৱন, সেইটো মানে এনেকুৱা আৰু। আৰু সুখৰ সংজ্ঞাটো এনেকুৱা বস্তু নহয় যে ভিডিঅ' বনাই দিলোঁ 2-3 লাইনত শেষ, এনেকুৱা নহয়। সুখ বহুত ধৰণৰ আছে। চোৱা, তুমি কিছুমানে হয়তো এনেকুৱাকৈ সুখ ল'ব পাৰে, কোনোবাই বোলে মই গাড়ী কিনিছোঁ, টকা পইচা বহুত আছে, কিছুমানে সেনেকুৱাকৈ সুখ ল'ব পাৰে। কিছুমানে হয়তো তোমাৰ এই ভাঙা ফুটা চাইকেলখন চলাই যায় কিন্তু সেই তাত চাই বেছি সুখ অনুভৱ কৰিব পাৰে। সুখৰ মানে ভাগ আছে, সকলোৰে বেলেগ বেলেগ ধৰণৰ সুখ থাকে। যেনেকুৱা ধৰক মোৰ কথা কৈছোঁ, মোৰ সুখটো কেনেকুৱা ধৰণৰ বৰ্তমান জানেনে? কাৰণ মই বিবাহিত, আপোনালোকে গমেই পায়, মোৰ দুটা ল'ৰা ছোৱালীও আছে। যেতিয়া ধৰক দিনটোৰ দুখ ভাগৰ কষ্টবিলাক দোকানত ব্যস্ত হৈ থাকোঁ, বিভিন্ন ধৰণৰ টেনশ্যন, মানসিক টেনশ্যনৰ পৰা আদি কৰি বিভিন্ন ধৰণৰ বস্তুবিলাক যেতিয়া মাথাত মানে কিবা হৈ থাকে, আৰু যেতিয়া সেই টেনশ্যনবিলাক লৈ কিনে ঘৰত আহি কিনে মই যেতিয়া উপস্থিত হওঁ, ইহঁতৰ এই মুখকেইখন দেখা পাওঁ, তো তেতিয়াই মোৰ সেই স্বৰ্গীয় অনুভূতিটো সুখ, সেই সুখখিনি বিচাৰি পাওঁ। মানে দিনটোৰ যিমান ভাগৰ আছিল না, সেই ভাগৰবিলাক গোটেই নাইকিয়া হৈ যায়। তো মোৰ সুখৰ সংজ্ঞাটো এনেকুৱা ধৰণৰ। আৰু আছে বহুত সুখ এনেকুৱাকৈ, ইমান মানে দীঘলীয়া কৰি কৈ থাকিব নোৱাৰি, বহুত বেছি দীঘল হৈ যাব নহ'লে বা ভিডিঅ'টো। নেক্সট কমেণ্টটো আহিছে, মানে প্ৰশ্নটো মনীষা অফিচিয়েলৰ পৰা। দাদা, আপোনাৰ জীৱনত হৈ যোৱা এটা ডাঙৰ ঘটনাৰ বিষয়ে ক'বচোন, লাভ ফ্ৰম তামুলপুৰ। তো থেংক ইউ। ডাঙৰ ঘটনা মানে মই অকণমান আগত কৈছোঁৱে, মোৰ পুৰণা ভিডিঅ' চালে তুমি গম পাই যাবা মোৰ জীৱনত এটা ডাঙৰ ঘটনা ঘটিছিলে কেইদিনমান আগত। তো পুৰণা ভিডিঅ' যাই কিনে চেক কৰিবা, তাতে পাই যাবা। তো নেক্সট প্ৰশ্নটো আহিছে নিশান্ত পাঠকৰ পৰা। দাদা, আপোনাৰ ভোক প্ৰথমতে ক'ত লগ পাইছিল আৰু কাহিনীটো ক'ব? কাহিনীটো কৈ থাকিব নোৱাৰিম, বহুত বেছি দীঘল হৈ যাব। আমাৰ চিনাকি হৈছিল মোবাইলতে, দেখা চেখা নাছিলোঁ আৰু। তাৰপিছত গৈ কিনে এদিন শুৱালকুছিৰ য'ত নেকি বংশৰত ঘৰ বৰে হাতত, তাতে যাই কিনে এদিন লগ ধৰিছিলোঁ। তাৰপিছতে চিনাকি, আৰু বাকীখিনিতো গমেই পোৱা। নেক্সট প্ৰশ্নটো আহিছে মানস জ্যোতি বৰুৱাৰ পৰা। পৱন দা, তোমাৰ ভিডিঅ'বিলাক চাই বহুত বেছি ভাল লাগে, থেংক ইউ মানস। নেক্সট প্ৰশ্নটো আহিছে এম টি লাভাৰ বয়ৰ পৰা। দাদা, আপোনাৰ ইউটিউব জাৰ্ণিত হোৱা এটা ভাল লগা ঘটনা আৰু এটা বেয়া লগা ঘটনা ক'বচোন। তো মানে মোৰ আগৰ ভিডিঅ'বিলাকত গমেই পাবা ভাল লগা ভিডিঅ' আছে আৰু বেয়া লগা ভিডিঅ'টো কেইদিনমান আগতে হৈ যোৱা মোৰ যিটো এক্সিডেণ্ট আছিলে, তো সেইটোৱে আছিলে। তো চাবা, তোমালোকে গৈ কিনে সকলো গম পাই যাবা। নেক্সট প্ৰশ্নটো আহিছে নগা আৰ্ট ড্ৰয়িঙৰ পৰা। আপোনাৰ ঘৰ ক'ত? মোৰ ঘৰ হৈছে তামুলপুৰৰ পূব কচুকটা নামৰ গাঁৱত। তো আৰু পল্লৱে প্ৰশ্ন কৰিছে ভিডিঅ'বিলাক কি এপত এডিট কৰা? একচুৱেলি মই ভিয়ানত এডিট কৰোঁ। তো নেক্সট কমেণ্ট কৰিছে বিশ্বনাথে 3464, মোৰ ঘৰ গোৱালপাৰাত, আপোনাক কেতিয়াবা লগ কৰিব যাম নিশ্চয়। আপোনাৰ একজেক্ট লোকেশ্যনটো দিব। মোৰ একজেক্ট লোকেশ্যন হৈছে তামুলপুৰ পূব কচুকটা ভিলেজ, তামুলপুৰৰ পৰা 7 কিলোমিটাৰমান আহিব লাগিব। প্ৰশ্নটো আহিছে ভাৰ্গৱ দাসৰ পৰা। দাদা, আপোনাৰ ভিডিঅ' চাই ভাল লাগে কিন্তু আপুনি ইউটিউবত কিমান কষ্ট কৰিছে? মই কিমান কষ্ট কৰিছোঁ, মই কিমান কি কৰিছোঁ, এইটো প্ৰথমৰ পৰা ভিডিঅ'বিলাক চালেই গম পাবা। তো অকল ইউটিউব বুলিয়ে নহয়, আপুনি যিকোনো কাম কৰক, আপুনি বিজনেছ কৰক, যিকোনো কামেই কৰক, চব বস্তুতে কষ্ট থাকিব। কষ্ট নোহোৱাকৈ কোনো ছাকচেছ হ'ব নোৱাৰে। নেক্সট প্ৰশ্নটো আহিছে ধনজিৎ দাসৰ পৰা। আপোনাৰ ফেভাৰেট মুভিখনৰ নাম কওক। একচুৱেলি বহুত সেনেকুৱা মুভি আছে, ফেভাৰেট মুভি বুলি মোৰ কোনো সেনেকুৱা মুভিয়ে নাই। চব ফিল্মেই চাই ভাল লাগে যিবিলাকত নেকি ভাল এটা মেছেজ থাকে। কিন্তু তথাপিতো মই এখন কমেডি ফিল্ম বহুতেই বেছি ভাল পাওঁ, সেইখন হৈছে ধামাল। তো
কিমান চনত ওলাইছিলে এইটো পাহৰি গৈছিলোঁ সেই কমেডি ফিল্মখন মোৰ বহুত বেছি ফেভাৰেট নেক্সট প্ৰশ্নটো আহিছে ইউজাৰ পি ভি এইট পি ৱাই কিছুমান এনেকুৱা নাম আহে নামবিলাক ক'বও নোৱাৰি ধৰা অৰিজিনেল নামো নাহে তো তথাপিতো মই প্ৰশ্নটো কৈ দিছোঁ তোমাৰ সৰুকালৰ বহুত ডাঙৰ সুখ এটা কোৱা যিটো পাই তুমি বহুত বেছি সুখী অনুভৱ কৰিছিলা কোৱাৰ পৰা বহুত মৰম থাকিল থেংক ইউ তো মানে সৰুকালৰ সুখ বুলি ক'লে কি বুলি ক'ম সৰুকালৰ এনেকুৱা বহুত সুখ থাকে তথাপিতো মা দেউতাৰ যিখিনি মৰম সৰুকালৰ পৰা সকলোৱে পায় সেই বস্তুটো তো সেই মৰমখিনি কেতিয়াও পাহৰিব নোৱাৰি সেই মৰমখিনি পাই বা মই মোৰ মা দেউতাৰ ওচৰত জন্ম পাই কিনে মই বহুত বেছি সুখী নেকি মই ইমান ধুনীয়া এখন সংসাৰত আহিব পাইছোঁ ইমান ধুনীয়াকৈ আছোঁ তোমালোকৰ নিচিনা মৰম পাইছোঁ সকলোৰে আৰু এনেকুৱা তো নেক্সট প্ৰশ্নটো কৰিছে ভৱেশ্বৰ কলিতাই দাদা আপোনাৰ লাভ ষ্টৰীৰ বিষয়ে অলপ কোৱাচোন আজি নকওঁ বহুত বেছি দীঘল হৈ যাব লাভ ষ্টৰী এটা ইমান কম সময়ত কোৱা কথা নহয় কেতিয়াবা এইটোৰ ওপৰত ধুনীয়াকৈ ভিডিঅ' বনাম দিয়া তো গগন দাসৰ পৰা নেক্সট কমেণ্টটো আহিছে দাদা আপোনাৰ মতে জীৱন মানে কি আৰু আপোনাৰ মতে সুখ ক'ত আছে প্লিজ ৰিপ্লাই দিব মই সুখৰ বিষয়ে অকণমান আগতে কৈ গৈছোঁ তুমি সেইটো প্ৰশ্নৰ উত্তৰতে পাই যাবা গোটেইখিনি প্ৰবাল মিনিৰ পৰা আহিছে দাদা আপোনাৰ ভিডিঅ' চাই বহুত ভাল লাগে আৰু টাইম পোৱা যদি মোৰ ভিডিঅ'বিলাক অলপ চাবচোন নিশ্চয় তো থেংক ইউ দাদা লাভ ফ্ৰম দৰং ডিষ্ট্ৰিক্ট তো মোৰ নামটো অলপ ল'ব তো ইফতিকাৰ হুছেনে কমেণ্ট কৰিছিলে এইটো হিৰাজালিয়ে কৈছে দাদা আপোনাৰ ভিডিঅ' চাই বহুত বেছি ভাল লাগে লাভ ফ্ৰম নলবাৰী তো থেংক ইউ তো নেক্সট কমেণ্টটো আহিছে বিজে জকাৰৰ পৰা পৱন দা আপোনাৰ ভিডিঅ'বোৰ চাই বহুত বেছি ভাল লাগে লাভ ফ্ৰম ধমধমা আমাৰ ফালে কেতিয়া আহিব ৱেইট কৰি থাকিম তো যাম ধমধমা যায় থাকোঁ গ'লে লগ পাম দিয়া তো প্ৰকাশ কলিতাই কমেণ্ট কৰিছে দাদা যদি কেতিয়াবা আমাৰ জীৱনত কিবা প্ৰব্লেম আহে তাক কেনেদৰে ফেচ কৰিম বা প্ৰব্লেম আহিলে কেনেদৰে আপোনাৰ দৰে মুখত হাঁহিটো ৰাখিব পাৰিম লাভ ফ্ৰম নলবাৰী তো চোৱা জীৱন মানে হৈছে সুখ দুখ তো সুখো থাকিব দুখো থাকিব তো দুখবিলাকক মানে তুমি একদম মানে কিবা হিচাপত নল'বা তো তুমি সুখখিনি বঢ়িয়াকৈ পকেটত ভৰাই থৈ দিয়া এতিয়া দুখখিনিৰ কথা আহিল দুখখিনি মানে তো তুমি পিছাই যাব নোৱাৰা যে দুখ আহিছে ৰ বাধা আহিছে মই পলাই গুচি যাওঁ আৰু সেই দুখখিনিক তুমি বাধা দিব লাগিব বাধা নেওচি কিনে পাৰ হৈ যাব লাগিব তেতিয়াহে তুমি ছাকচেছ হ'ব পাৰিবা তো দুখ আহিলে দাউৰ মাৰিলোঁ পলাই থাকিলোঁ ঘৰৰ ভিতৰত লুকাই থাকিলে এনেকুৱা নহ'ব আহিবই চেলেঞ্জ আহিব সেনেকুৱা দুখ আৰু বহুত কিবা কৰিব লাগিব তাক বাধা নেওচি কিনে আগবাঢ়ি যাব লাগিব তেতিয়াহে তুমি ছাকচেছ হ'ব পাৰিবা তো যিকোনো দুখেই হওক বা যিকোনো সেনেকুৱা হওক তো চেলেঞ্জ দিবলৈ চেষ্টা কৰা তাক লৈ কিনে ইমান চিন্তা কৰি থাকিব দৰকাৰ নাই তাক কেনেকৈ মানে কিবা কৰিব পাৰি দুখটো নাইকিয়া কৰিব পাৰি তো তাৰ চিন্তা কৰি থাকিব লাগিব মৃদুলে কমেণ্ট কৰিছে দাদা আপুনি বিয়া পাতিবলৈ কি গাড়ী নিছিল বিয়া মই এনেকৈ পাতাই নাই পলাই লৈ আহিছিলোঁ তো গাড়ী কি নিম আৰু ৰাহুল নাথে বৰপেটাৰ পৰা কৈছে এক নম্বৰ বহুতকেইটা প্ৰশ্ন কৰিছে তেওঁ ইমানকেইটা প্ৰশ্নৰ উত্তৰ দিলে বহুত বেছি দীঘল হৈছে তথাপিতো চাওচোন কি কি প্ৰশ্ন কৰিছে আপোনাৰ ইউটিউবৰ ইনকাম কিমান আপুনি ইউটিউবৰ কোনটো ভিডিঅ'ত আপোনাৰ চেনেলৰ টাৰ্ণিং পইণ্ট বুলি ভাবে আপোনাৰ আটাইতকৈ বেয়া দিন কোনটো আছিল আৰু ভাল কোনটো আপোনাক হাঁহি থকাই দেখা পাওঁ আপোনাৰ কেতিয়া খং উঠে তো মানে ইউটিউবৰ ইনকাম বুলি সেনেকৈ ক'ব পৰা হোৱা নাই এতিয়াও ভিডিঅ' দিয়াৰ ওপৰত নিৰ্ভৰ কৰিব তুমি ভিডিঅ' কিমান দিছা আৰু ভিডিঅ'টো তোমাৰ কিমান ভাইৰেল হৈছে বা কিমান ভিউজ আহিছে তো মোৰ ক্ষেত্ৰত ক'ব গ'লে 3-4 মাহৰ মূৰত কিবা এটা আহে ছামথিং তো মোৰ বেয়া দিন ভাল দিনৰ বিষয়ে আগতে কৈছোঁৱে মোৰ ভিডিঅ'বিলাক চালে গম পাই যাবা আৰু মোক হাঁহি থকা দেখা পায় খং উঠেনে খং চবৰে থাকে হাঁহিও যে থাকিব এনেকুৱা নহয় একচুৱেলি খঙো আছে সেইবুলিতো ভিডিঅ'টো কৰিলে মই খং খংকৈতো কৰিলে নহ'ব আৰু মোৰ হাঁহিটো মানে কথা ক'লে হাঁহি ওলাই যায় মই নাজানো কিয় এইটো আৰু মোৰ চেনেলৰ কোনটো ভিডিঅ' টাৰ্ণিং পইণ্ট বুলি কওঁ সেনেকুৱা বহুকেইটাই ভিডিঅ' আছে এইবাৰ ৰাম মন্দিৰ গ'লোঁ তাতে আপোনালোকে ইমান বেছি মৰম দিলে সেইটো এটা টাৰ্ণিং পইণ্ট তাৰ আগতে এটা কণ্ট্ৰভাৰ্চিও হৈছিলে নামটো নকওঁ বাৰু তো তাতেও এটা টাৰ্ণিং পইণ্ট আছে তো এনেকুৱা বহুতকেইটা ভিডিঅ' আছে যিকেইটা ভিডিঅ'ৰ পৰা নেকি মোৰ টাৰ্ণিং পইণ্ট হৈছে আৰু আহি থাকে আৰু এনেকুৱাকৈ কণ্টেণ্ট ভাল হ'লে এনেই ভিডিঅ'বিলাক চলি থাকে আৰু নেক্সট প্ৰশ্নটো কৰিছে হীৰক বৈশ্যই শ্বৰ্টত ভিডিঅ'ত পইচা পাইছানে শ্বৰ্ট ভিডিঅ'ত পইচা পোৱা বুলি একচুৱেলি ক'ব নোৱাৰি পইচা মানে কি আৰু আপোনাৰ নাই বুলি ক'ব পাৰি দিয়ক পিংকু ৰয়ে কমেণ্ট কৰিছে দাদা আপোনাক খুব ভাল লাগে থেংক ইউ কিন্তু মোৰ এটা কুৱেশ্যন আপোনাৰ এডুকেশ্যন কোৱালিফিকেশ্যন কিমান মই একচুৱেলি বেছি পঢ়া নাই কম পঢ়া ক্লাছ টেনলৈকে পঢ়িছিলোঁ আৰু ভাস্কৰ ফ্ৰী ষ্টাইলে কমেণ্ট কৰিছে দাদা আপুনি কি কৰা ইউটিউবৰ বাহিৰে মোৰ দোকান আছে আৰু কিবাকিবি সৰু সুৰা এনেকুৱাকৈ বেপাৰ চেপাৰ কিবাকিবি আছে আৰু তো সুৰজ কলিতাই প্ৰশ্ন কৰিছে তামোলপুৰ মটঙা চকৰ পৰা কিমান দূৰ হয় তোমাৰ ঘৰ তামোলপুৰ মটঙাৰ পৰা মোৰ ঘৰ 7 কিলোমিটাৰমান হৈ যাব পূব কচুকটাত মেহফুজুল ইছলামে প্ৰশ্ন কৰিছে হোটেলৰ পৰা মান্থলি ইনকাম কিমানমান হয় তো হোটেলৰ পৰা সেনেকুৱাকৈ মান্থলি ইনকাম ডাইৰেক্ট ক'ব নোৱাৰি মানে ছিজন আহিলে ভাল হয় আৰু যদি অফ ছিজন হয় সেনেকৈ বেয়াও হয় মানে কি চলি থাকোঁ আৰু কিবাকে তো মহানন্দ দেউৰীয়ে প্ৰশ্ন কৰিছে দাদা আপোনাৰ দোকানত এদিনত কিমান বিক্ৰী হয় আৰু মাহত কিমানমান হয় জনাবচোন তো ক'লোৱে মই অকণমান আগতে চলি থাকোঁ আৰু কোনো ৰকম তো মনদীপ চৌধুৰীয়ে কমেণ্ট কৰিছে বা প্ৰশ্ন কৰিছে ইউটিউবত অহাৰ আইডিয়াটো ক'ৰ পৰা পালে বা কি ভাবি আহিলে একচুৱেলি ইউটিউবত সেনেকুৱাকৈ কোনো প্লেনিং নাছিল তো বেলেগৰ ভিডিঅ'বিলাক চাই থাকোঁ আৰু ক'ৰবাত ক'ৰবাত জেগা ঘূৰিছিলোঁ মাজতে মই বহুত জেগা ঘূৰিব গৈছিলোঁ তো ভাবিলোঁ বেলেগৰ ভিডিঅ' চাই থাকোঁ এনেকুৱা এনেকুৱা দূৰত যোৱা ভিডিঅ'বিলাক তো ময়ো দেখোন সেই ভিডিঅ'বিলাক বনাব পাৰোঁ একচুৱেলি মোৰ স্মৃতি হিচাপত থাকি যাব সেই ভিডিঅ'বিলাক সেনেকুৱা ভাবিয়ে ভিডিঅ' আৰম্ভ কৰিছিলোঁ কিন্তু ইমান বেছি মৰম পাইছোঁ আপোনালোকৰ পৰা তো এতিয়া আৰু সেনেকৈ এৰি থাকিব নোৱাৰোঁ বনাই আছোঁ আৰু এনেকুৱাকৈ সৌৰভ মহন্তই কমেণ্ট কৰিছে আপুনি জুবিন
জুবিনদার কি হয়, জুবিনর মই একচুয়ালি কোনো রিলেটিভ নহয়, জাস্ট জুবিন মোর ভাইটি, মানে মোর শহুরতর ঘরের ওসরতে হয় তার ঘর। নেক্সট প্রশ্নটো আইছে বিতুপন ঠাকুরিয়ার, দাদা আপনার ফেভারিট সিঙ্গার কোন? ফেভারিট সিঙ্গার অলওয়েজ জুবিনদা। তো নেক্সট প্রশ্নটো আইছে ইউজার ডে 895 পৰা, তো রহা ফুলগুড়ি নগাঁওর পৰা তেও মরম যাচ্ছে, তো থ্যাংক ইউ। দাদা আপনার ঘর কোন কোন আছে? মা দেউতা আছে, দাদা আছে, ভতিজাহর আছে, আর যদি মোর কব যাও, মোর বাবু এটা, মাইনা এটা, মই আর মোর মিসেস। আর একটা ধুনিয়া একটা কমেন্ট আছে ইউজার WP5-র পরা, আকো এবার বিয়া পতা প্লেন আছে নাকি দাদা? বিয়া পতা প্লেন এটাকে সম্ভালব নোর, আর দুটা বিয়া পাতবা শেষ করে দিব জীবন, আর এটা বিয়া পাতিলে। তো বিপ্লব ফ্লক্সে কমেন্ট করেছে, দাদা আপনার বাবুর নাম তো কি? জিয়ান হয় বাবুর নাম তো। অর্থপ্রতিম মেধিও কমেন্ট করেছে, দাদা মোর নামটো এবার লবা, লই দিলো দিয়া তোমার নাম তো। তো যদি স্বর্গিয়ারি তোমার লাইফের জার্নি তো অল্প কই দিবা, তো লাইফের জার্নি তো মানে কি বলে কম আর, তো ভিডিও বিলাক চালে গম পাই যাবা আগর পরা একদম শেষলৈকে। তো অভিজিৎ ডেকাই কমেন্ট করেছে, একশক পাহরিব পরা নাই, কিবা উপায় দিও। কি উপায় দিম কোয়াসুন, তথাপি তো মই কইছো যেটু বস্তু নাকি তোমার মূল্য নুবুঝে, যোনে তোমার মূল্য বুঝি না পায় তাক তুমি গুরুত্ব দি লাভ আছে জানো কিবা? তুমি জোর জবরদস্তি লই আইলা, পিছত তো মনটো করবাতে থাকিব না। তো তুমি এনেকুয়া বস্তু গুরুত্ব দিয়া যিয়ে নাকি তোমার মূল্য বুঝি পায়, তো সেই বস্তুটো তুমি গুরুত্ব দিবলৈ চেষ্টা করা, এনেই সুখ আহি যাব তোমার জীবনত। তো হেনেকুয়া আকৌ নতুনকৈ এটা জীবনত আর নতুনকৈ লৈ আহা, তো যি নাকি তোমাক সুখ দিব পারে, তেতিয়া চাবা তোমার জীবনটো ধুনিয়া হয়ে পড়ব। এইবিলাক এক্স এক্স বাদ দিয়া। আশিক আহমেদে প্রশ্ন করেছে, দাদা আপনার নামটো কি? একচুয়ালি মোর ইউটিউবত তো গমে পাইছে মেধুবন ভ্লগস বুলি আছে, অরিজিনাল নামটো হৈছে পবন মেধি মোর নাম। দীপক রাভাই প্রশ্ন করেছে, আপনার আরো এটা সন্তান জন্ম দিয়ার কারণে কিবা ভাবিছনে? দুটাই বেস্ট, এটা লড়া এটা ছোৱালী হয়েছে, টেনশন নাই, জীবনের গোটেই সুখখিনি মই পাইছো। অজয় সূত্র ধরে কমেন্ট করেছে, মানে প্রশ্ন করেছে আপনার ওয়েট কিমান? তো মোর ওয়েট বহুত বাড়ি গেছে, আগতে 70 আছিল, এতিয়া মোটামুটি 78 মান হয়ে গেছে। তো শ্যামল ব্লগসে হাজার পরা কমেন্ট করেছে, তো মৃদুপবন দা আপনার বহুত বেশি সাপোর্ট করো, তো মোকো সাপোর্ট করি, তো নিশ্চয় সাপোর্ট করে যাম, তুমি ভিডিও সিডিও বনাই যাই থাকা, সাপোর্ট নিশ্চয় করিম। তো নেক্সট প্রশ্নটো আহিছে করণ ডেকার পৰা, দাদা আপনার ভিডিও এডিট কি এপোর্ট করা? মই ভিয়ানত এডিট করো ভিডিও বিলাক। তো নেক্সট আহিছে লোকেল রাউডির পৰা, দাদা জুবিনৰ লগত কিবা কাজিয়া হল নেকি? ভিডিও নিদিয়ে যে, লাভ ফ্রম মহামায়া। তো থ্যাংক ইউ। তো হেনেকুয়া আমার কোনো কাজিয়া হওয়া নাই, হির ঘর হয়েছে মোর পৰা 80 কিলোমিটার মান দূরত, তার খোয়ালকুচি মোর হয়েছে তামুলপুর, ডিস্টেন্সটো বহুত বেশি হয়ে যায়, তো ওসর হলে যে দাউর মারি গুছি গেলো হয়, তো হেনেকুয়াও নয়, 80-90 কিলোমিটার বা 70 কিলোমিটার ডিস্টেন্সর ব্যবধানত ডেইলি লগ করা তো ইমানো বেশি সহজ নয়, তো হে আর বেলেগ একো নাই, আহি থাকে যাই থাকে। ধনজিত মালা করে প্রশ্ন করেছে, আপনি এতিয়াও ছোৱালী জকায় নে দাদা? তো ছোৱালী জকা তো দূরের কথা, মোকে ছোৱালীগুলা কারণে জকায়, তিরি কিছুমানে তো লই যাবা খুঁজে দাঙি কিনে। সঞ্জতি গেমিংয়ে প্রশ্ন করেছে, আপনি কি কি বিজনেস করে ইউটিউবের বাইরে? প্লিজ পিক মাই কোয়েশন এন্ড লাভ ফ্রম গোয়ালপাড়া। তো থ্যাংক ইউ, আগতে কইছোয়ে মই বিজনেস মানে কি, মোর দোকান আছে আর কিবা কিবি বাইরে এনেকুয়া কয় আছে আর কিবা কিবি। নেক্সট প্রশ্নটো আইছে কৌশিক ডেকার পৰা, দাদা আপনার প্রিয় খাদ্য কিনো, এন্ড হাই স্কুল লাইফত আপনি কত পড়ছিল, আপনার প্রিয় সাবজেক্ট কি আছিল? তো মহে কামুরিছি রব, জঙ্গলের মাজত মানে কমেন্টবিলাক পড়ি আছো। তো প্রিয় খাদ্য বলে কলে বহুত আছে প্রিয় খাদ্য, যাক থলুয়া খাদ্য, এই থলুয়া খাদ্যবিলাক মই বহুত বেশি ভাল পাও। হাই স্কুল লাইফত মই দুখন স্কুলতে পড়েছিলো, এখন আছে লতিবাড়ি হাই স্কুল, নেক্সট মই ক্লাস 9-র পৰা বিবেকানন্দ বিদ্যালয় লতিবাড়িত পড়েছিলো। মোর প্রিয় সাবজেক্ট আছিল হিন্দি আর আসামিস। রাকিবুল ইসলামে কমেন্ট করেছে, আপনার ঘর কত আর জুবিনদার ঘর কত, প্লিজ কব, লাভ ইউ দাদা। তো থ্যাংক ইউ, মোর ঘর তামুলপুরত, জুবিনের ঘর আছে খোয়ালকুচি বংশরত। তো মিন্টু আহমেদে প্রশ্ন করেছে, আপনি বনাই থাকা ঘরটো কেতিয়া মানে সম্পূর্ণ হব? তো হেনেকুয়াকৈ মই ডিসিশন লবা পৰা নাই এতিয়াও, তো ঘরটো বনাই আছো, দেখাই পাইছে পিছফালে, ক্লিয়ার হওয়া নাই, লাহে লাহে কামবিলাক কৰি আছো, কারণ এজন মানুহ পৰিয়ালো চাব লাগিব, দোকান চাব লাগে, আর ইফালে তো গমে পাইছে ইউটিউব গোটেইখিনি পরিচালনা কৰিব লাগে অকলে অকলে। তো যেতিয়া সময় সুবিধা হয়, যেতিয়া অলপমান পয়সা পাতি আহে, তেতিয়া ঘরের কাম আরম্ভ করো আর হেনেকুয়াকৈ। কিন্তু এতিয়াও মই এনেকুয়া টার্গেট লব পৰা নাই যে অমুকত মই ইমান সনত মই ক্লিয়ার করিম, তো কোনো হেনেকুয়া টার্গেট নাই। নেক্সট প্রশ্নটো আহিছে MS ধোনির পৰা আহিছে, তো MS ধোনির পৰা আহিছে ফেভারিট ক্রিকেটার এন্ড ফেভারিট IPL টিম। তো ফেভারিট ক্রিকেটার বলে কবলে গেলে মোর হয়েছে বিরাট কোহলি, মই বহুত বেশি ভাল পাও, আর ফেভারিট IPL টিম বলে হেনেকুয়াকৈ মোর কোনো ফেভারিট IPL টিম নাই, IPLক মই ইমান বেশি গুরুত্ব নাই, কারণ IPL খন জাস্ট এখন বিজনেস। তো তথাপিতো মই বর্তমান রাজস্থান রয়্যালসকে সাপোর্ট করেছো, কারণ তো গমে পাইছে আমার রিয়ান পরাগ খেলি আছে, আর অসমৰ পৰা যেতিয়াই কোনোবাই প্রতিনিধিত্ব করে না তাক মই ফুল সমর্থন দেওঁ, মানে সাপোর্ট দেওঁ, কারণ ভাল লাগে, অসমৰ লড়া এটা ইমান ধুনীয়া প্রদর্শন করে আছে, ক্রিকেটের ক্ষেত্রতেই বলে নয়, যিকোনো কামতে বা গানের ক্ষেত্রতে হোক বা মিউজিক ডান্স সকল ক্ষেত্রতে অসমৰ পৰা গলে কিবা সেই বস্তুটো কিবা বেলেগ, অনুভূতিটোৱে বেলেগ। তো রিয়ান পরাগ বেস্ট, একদম বঢ়িয়াকে জিলিকি উঠক, যাতে ভবিষ্যতে ইন্ডিয়ার টিমত খেলিব চান্স পাই। বাবলি 751-এ প্রশ্ন করেছে, দাদা আপনার বয়স কিমান? আর মোর একটা চ্যানেল আছে কে বাবলু ভ্লগস বলে, তো কুমারী গাতার পরা কইছে, তো সাব সকলে, আর মোর বয়স বর্তমান 32। তো এইখিনি আছিল আজির Q&A এর প্রশ্ন উত্তর, তো যিখিনি পারু মই দিবলৈ চেষ্টা করিলো, আর হয়তো ইয়ার মাজতে কারোবার কারোবার প্রশ্ন উত্তর রয়ে যাব পারে, কারণ বহুতরে এনেকুয়া সেম সেম প্রশ্ন আছে, তো সেইবিলাকৰ মই এটা উত্তরতে দিবলৈ চেষ্টা করেছো, ইমান প্রশ্ন আছে একেলগে গোটেইবিলাক
লগৰ যদি ভিডিঅ' বনাব যাও 4-5 ঘণ্টা লাগি যাব তো সম্ভৱ নহয় এখিনি আৰু সকলোৰে এটা কমন প্ৰশ্ন আহি থাকে যে মোৰ ঘৰ কত মোৰ দোকানখন কত মোৰ ঘৰ হৈছে পূব কোচুগাটা তামুলপুৰৰ আৰু দোকান হৈছে ঠেকিউটাৰ তো আকৌ বাৰ কৈ দিলোঁ